হেল্ল' এভৰিৱান, মোৰ নতুন এটি ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে। আপোনালোকে পিকনিক গৈছে চাগে। মোৰো ভালেই। আৰু এতিয়া আছোঁ মই পাকঘৰত, আৰু আজি সাজত কি বনাব লৈছোঁ সেইখিনি আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম। আৰু লগতে ভাত পানী খাই মেলি যাম। বাণিজ্য মেলা আৰু গ্ৰন্থমেলা আহিছে বিহুতলীত, আৰু গান্ধী ভৱনৰ ওচৰতো বাণিজ্য মেলা আহিছে। বাণিজ্য মেলা চাবলৈ যাম, লগতে আপোনালোককো দেখাম। বলক এতিয়া মই কিটচেনত কি বনাইছোঁ দেখাই দিছোঁ বেক কেমেৰা কৰি। মই কণী ফ্ৰাই কৰি আছোঁ। কণীকেইটা বইল কৰি ল'লোঁ আৰু এতিয়া তেলত ফ্ৰাই কৰি লৈছোঁ। আজি বনাম কণী আৰু আলুৰ জোল, আৰু এইপিনে বনাই আছোঁ গৰম পানী আঞ্জাত দিয়াৰ কাৰণে। তো গৰম পানী বনাই আছোঁ, আৰু এইপিনে আলু আৰু কণী একেলগে বইল কৰিছিলোঁ। কণীকেইটা এইপিনে ফ্ৰাই কৰি আছোঁ তেলত, আৰু আলুখিনি টুকুৰা টুকুৰি কৰি ভালকৈ কাটি লৈছোঁ। আৰু পিঁয়াজ দিছোঁ 2টা, আৰু জলকীয়া দিছোঁ 6টা নে 7টা। এতিয়া কণী আৰু আলু দি কণীৰ দম বনাম। কণীকেইটা ফ্ৰাই হৈ গ'ল, এতিয়া নমাই লওঁ। তাৰপিছত আকৌ আলুখিনি ফ্ৰাই কৰিম পিঁয়াজ দি। এইপিনে এতিয়া পিঁয়াজ 2টা আৰু জলকীয়াখিনি ভাজি ল'লোঁ নিমখ আৰু হালধি দি। এতিয়া আলুখিনি দি দিওঁ। এতিয়া আলুখিনি ফ্ৰাই কৰি আছোঁ। ফ্ৰাই কৰি হৈয়ে গ'ল আলুখিনি। এতিয়া মই গৰম পানীখিনি দি দিওঁ। এতিয়া পানীখিনি দি দিলোঁ আৰু ঢাকোন লগাই দিওঁ, অকণমান উতলিবলৈ দিওঁ। তাৰপিছত কণীকেইটা দি দিম। এইপিনে মোৰ কণীৰ দম অলম'ষ্ট হৈ গৈছে, আৰু অকণমান পানীখিনি শুহিবলৈ দিম, তাৰপিছত নমাই দিম। এইপিনে মই ভাজি আছোঁ বন্ধাকবি, আলু, ধনিয়া পাত, আৰু ওপৰতে বিলাহী কাটি দিছোঁ অলপমান। ধনিয়া পাত আগতীয়াকৈ দি দিলোঁ। আকৌ এতিয়া বিলাহীখিনি কাটি দিছোঁ, আৰু আলু আৰু বন্ধাকবি একেলগে দিছিলোঁ। ভাত পানী খাই মেলি এতিয়া বাণিজ্য মেলা পালোহি। ফাৰ্ষ্ট আহিছোঁ গান্ধী ভৱনৰ ওচৰৰ বাণিজ্য মেলাখনত। তো এতিয়া গান্ধী ভৱনৰ পৰা আহি পালোহি মৰিগাঁও বিহুতলী। ইয়াতো হৈছে বাণিজ্য মেলা আৰু গ্ৰন্থমেলা। এতিয়া পালোহি বিহুতলী বাণিজ্য মেলাৰ ভিতৰত, আৰু ইয়াতো ধুনীয়া ধুনীয়া কাপোৰ আহিছে।
আৰু বিহু যিহেতু বিহু বুলি পিঠা লাড়ু ওলাব বুলি ভাবিছিলোঁ, কিন্তু সিমান ওলোৱা নাই যিমান ভাবিছিলোঁ। আৰু মই আছোঁ এতিয়া কাপোৰৰ মাজত। এতিয়া কি বস্তু আহিছে চালোঁ কৰিলোঁ। তো আজি ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ। যদিহে ভিডিঅ'টো ভাল পালে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব। বাই বাই।